আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি দুটা ৰেচিপি লৈ আহিছো। এটা হৈছে আপোনাৰ কোমোৰা পটল আৰু আলুৰ পাতলা ঝোল আৰু এটা এগ ৰেচিপি লৈ আহিছিলো। আৰু যিবিলাকে মানে একদম ডায়েট কন্ট্ৰোল কৰি থাকে ন তেওঁলোকৰ কাৰণে সুবিধা হ'ব। যেহেতু মই অলপ ডায়েট কন্ট্ৰোল কৰি থাকো বা মই ইমান অইল ব্যৱহাৰ নকৰো, তো ৰেচিপিটোত বাৰু মই কেনেকৈ বনালো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। তো আপোনালোকৰো সুবিধা হ'ব যদি আপোনালোকে ডায়েট কন্ট্ৰোল কৰিব বিচাৰে মোৰ দৰে আৰু। তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। ৰেচিপি দুটা বনাবৰ কাৰণে মিডিয়াম সাইজৰ পিঁয়াজ দুটা কাটি লৈছো। জলকীয়া আপোনালোকে যিমান খায় সেই অনুপাতে দিব, আদা অলপ, নহৰু কেইকুমান। তো এইখিনি মই ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম আৰু ৰেচিপিত দিবৰ কাৰণে দুটা তেজপাত লৈ লৈছো। এফালে ৰেচিপিটো বনাবৰ কাৰণে কোমোৰা ডাঙৰ সাইজত কাটি লৈছো আৰু পটল দুটা কাটিছো আৰু আলু এটা দি লৈছো। এইখিনি মই কুকাৰত বনাম কাৰণ টাইমটো অলপ কমতে হৈ যায় কুকাৰত বনালে। তো আপোনালোকেও বনাই খাই চাবচোন, কুকাৰত টাইম কমতে হৈ যাব। কুকাৰটো গৰম হোৱাত এচামুচমানৰ জোখাই তেল দি দিছো আৰু ইয়াত দি দিম অলপমান পাঁচফোৰণ। এইখিনি ধুনীয়াকৈ ভাজা যাব দিম আৰু ইয়াত দি দিছো পেষ্ট যে বনাই থৈ দিছিলো আদা নহৰু পিঁয়াজৰ, তো তাৰে অলপমান দুচামুচমানৰ জোখাই দি দিছো। আৰু ইয়াত এতিয়া পানী দি দিম কাৰণ তেল কমকৈ দিছো ন, তলত লাগি যাব, তো তাৰ কাৰণে। আৰু ইয়াত দি দিছো সোৱাদ অনুসৰি নিমখ, হালধি আৰু ৰেড চিলি পাউডাৰ। এইখিনি ধুনীয়াকৈ ভজা যাব দিম। আপোনালোকেও এনেকৈ কুকাৰত বনাই খাই চাবচোন, একদম টাইমটোও কম হয়, ফটাফট হৈ যায় আৰু। তো ইয়াত মই আৰু এটা বিলাহী দি দিম গোটাই। তো এতিয়া দি দিছোঁ পাচলিখিনি ইয়াতে ঢালি দিছোঁ। ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ পাচলি এড কৰিব পাৰিব, যি যি মন যায় এড কৰিব। মোৰ ওচৰত এইখিনিয়ে আছিলে, তো তাৰ কাৰণে দি দিছোঁ। এইখিনি ধুনীয়াকৈ লৰাই ল'ম লৈ কিনে আৰু অলপমান পানী দি দিছোঁ। এতিয়া দুটাৰ পৰা তিনিটা চিটি লগাই দিছিলোঁ আৰু এতিয়া ঢাকনখন খুলি দিলোঁ। ধুনীয়াকৈ সিজি গৈছে। এতিয়া বিলাহীটো ধুনীয়াকৈ ভাঙি দিওঁ আৰু যিমান কুকাৰত ৰেচিপি বনোৱাৰ পিছত মানে হুইচেলটো মৰা হোৱাৰ পিছত আমি 2-3 মিনিট মানৰ কাৰণে আকৌ গেছটো জ্বলাই অলপমান উতলিব দিব লাগে। তেতিয়াহে আঞ্জাখনৰ মানে অলপ সোৱাদ উঠে আৰু বা মাৰ এটা উঠে। তো এতিয়া অলপমান ধনিয়া দি কিনে ধুনীয়াকৈ উতলিব দিছোঁ আৰু এতিয়া গেছটো অফ কৰি দিম। এয়া আমাৰ ধুনীয়াকৈ কোমোৰা পাতলা ঝোল ৰেচিপি আমাৰ ৰেডি হৈ বনাইছিলোঁ। তাতে আমি অলপমান ৰাখি দিছোঁ আৰু অলপমান মগজ তাত দি দিছোঁ। এতিয়া এইখিনি ধুনীয়াকৈ পেষ্ট বনাই ল'ম আৰু কেৰাহী গৰম হোৱাত অকণমান তেল ব্যৱহাৰ কৰিছোঁ। ইয়াতো এচামুচমানৰ জোখাই দিছোঁ, অলপ পাঁচফোৰণ ফুটিবলৈ দিছোঁ আৰু এইটো ধুনীয়াকৈ পেষ্ট হৈ গৈছে। ইয়াতে দি দিছোঁ আৰু মিক্সিৰ বাতিটো অখালি কিনে ইয়াত দি দিম। সোৱাদ অনুসৰি নিমখ দি দিছোঁ, নিমখ হালধি ব্যৱহাৰ কৰিছোঁ সোৱাদ অনুসৰি, অলপমান ৰেড চিলি পাউডাৰ দি দিছোঁ আৰু এতিয়া ধুনীয়াকৈ লৰাই লৈছোঁ আৰু কম জুইত উতলি থাকিব দিম তেল বিৰিঙি অহালৈ। ধুনীয়াকৈ ভজা গৈ আছে আৰু এতিয়া অলপমান চেনি পেলাই দিছোঁ তাত। ধুনীয়াকৈ ভজা গ'ল। এতিয়া আমি অলপমান পানী ব্যৱহাৰ কৰিছোঁ কাৰণ এইটো ৰেচিপিটো অলপ ড্ৰাই হ'ব। আৰু মই কণীকেইটা বইল কৰি কিনে ভাঙি দিছোঁ, মাজেৰে ফালি কিনে ভাজি লৈছোঁ। তো মই দুটা কণীয়ে ব্যৱহাৰ কৰিছোঁ। তো এই কণীকেইটা আমি ওলোটাই কিনে উতলিবলৈ দিম। ধুনীয়াকৈ উতলি থাকিব। তো আপোনালোকে এবাৰমান খাই চাবচোন ৰেচিপিটো। তো মই কিন্তু খাই ভালেই পাইছোঁ বাৰু। এনেকৈ উতলাই কিনে ড্ৰাই হৈ যাবলৈ দিছোঁ। আৰু এটা কণী মই ইয়াতে ভাঙি দিছোঁ, কণী এফালমান ভাঙি দিছোঁ। কণীৰ কুহুমটো অলপমান ভাঙি দিব লাগে, তেতিয়া মানে আঞ্জাটো অলপমান গোটাও হয়, খায়ো ভাল লাগে। কণীৰ ফ্লেভাৰটো মানে ৰেচিপিটোত গোটেইখিনি যায় আৰু খাই বিৰাট টেষ্টি লাগে। তো আপোনালোকে এবাৰমান এনেকৈ খাই চাবচোন। তো হৈ গ'ল আমাৰ টেষ্টি। ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আৰু কেনেকুৱা ধৰণৰ ৰেচিপি লাগে তলত কমেণ্ট কৰি জনাই দিব।